নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন অধ্যায় পুনৰ চুমি আৰু বিশালৰ কথা ক'ব বিচাৰিছোঁ চুমি আৰু বিশাল আৰু তাৰ কি তিনিজন বৰ্তমান ডিব্ৰুগড়ৰ বৰবৰীয়া আৰক্ষী চকীত আছে তিনিওকে আজি আৰক্ষীয়ে জেৰা কৰিছে চি আই ডিৰ দলেও জেৰা কৰিছে এই জেৰাৰ সময়ত চাঞ্চল্যকৰ তথ্য সদৰি হৈছে চুমি কি কৰা নাছিল বিশালে চুমিৰ বাবে বিশালে যথেষ্ট কাম কৰিছিল বিশালে ট্ৰেডিঙৰ নামত যি ধন আত্মসাত কৰিছিল ইয়াৰে বৃহৎ অংশৰ ধন চুমিৰ লগত বিনিয়োগ কৰিছিল চুমিৰ বিয়া উদয়পুৰত পাতি দিছিল উদয়পুৰৰ ফাইভ ষ্টাৰ ৰিজৰ্টত বিবাহৰ বাবে প্ৰায় 5 কোটি টকা ব্যয় কৰা হৈছিল গুৱাহাটীৰ পৰা ইণ্ডিগ'ৰ এখন বিমানত পৰিয়ালৰ আটাইবোৰ সদস্যক দিল্লী হৈ উদয়পুৰলৈ লৈ গৈছিল য'ত যতীন বৰা আৰু তেওঁৰ পৰিবাৰ দীক্ষু আৰু তেওঁৰ পৰিবাৰকে ধৰি বিভিন্ন শিল্পীও আছিল আনকি সেইখন বিমানত এনে কিছুমান লোকক চুমিয়ে লৈ গৈছিল যিসকল লোকে জীৱনত বিমানত কেতিয়াও উঠি পোৱা নাছিল সেই সমস্ত ব্যয় বহন কৰিছিল বিশালে ইতিমধ্যে চুমিয়ে বাৰে বাৰে আৰক্ষীৰ জেৰাৰ আগত কৈছিল যে এনেধৰণৰ বিলাসবহুল বিবাহ আয়োজন কৰাটো তেওঁৰ উদ্দেশ্য নাছিল কিন্তু ভাতৃক বিশালে বাৰে বাৰে চুমিক এনেধৰণৰ বিবাহৰ প্ৰস্তাৱ দিছিল এতিয়া চুমিৰ বক্তব্য সত্য নে বিশালৰ বক্তব্য সত্য সেয়া তাৎপৰ্যপূৰ্ণ কথা এতিয়া আৰক্ষীয়ে বুধবাৰৰ দিনটোত দুয়োকে ৰাতিপুৱা পৰা দুপৰীয়া পৰ্যন্ত সন্ধিয়া পৰ্যন্ত একেলগে জেৰা কৰে আচলতে বৰবৰুৱা আৰক্ষী চকীত মহিলাৰ কোনো লকআপৰ ব্যৱস্থা নাছিল কিন্তু কালি চুমিয়াই তাৰ্কিক আৰু বিশালক বৰবৰুৱা আৰক্ষী চকীয়ে লৈ অনাৰ লগে লগে পৃথকভাৱে মহিলা লকআপৰ ব্যৱস্থা কৰা হয় নিশা মহিলা লকআপত অকলে কটাইছিল চুমি আন এটা লকআপত কটাইছিল বিশাল আৰু তাৰ্কিক পোৱাৰ ভাগত চুমিয়ে টুথব্ৰাছ কৰিব বিচাৰিছিল সেই সময়ত আৰক্ষীৰ ফালৰ পৰা কিনি দিয়া হৈছিল এটা টুথপেষ্ট টুথব্ৰাছ কৰি মুখ হাত ধোৱাৰ পিছত আৰক্ষী থানাৰ ফালৰ পৰা চুমি বিশাল তাৰ্কিকৰ বাবে চব্জি ভাজিৰ ব্যৱস্থা কৰাইছিল ৰাতিপুৱাৰ আহাৰৰূপে সেই আহাৰ গ্ৰহণ কৰাৰ পিছত প্ৰাতঃকৰ্ম সমৰ্পণ কৰাৰ পিছতেই দুপৰীয়া প্ৰায় 11 বজাৰ পৰা চুমি বিশাল আৰু তাৰ্কিকক জেৰা কৰে চি আই ডি দলটোৱে খবৰ অনুসৰি এটা সময়ত চুমি আৰু বিশালক একেলগে বহুৱাই জেৰা কৰে আৰক্ষীৰ দলটোৱে কিন্তু সেই জেৰাৰ সময়ত দুয়োৰে মাজত তীব্ৰ মতভেদ সৃষ্টি হৈছিল দুয়োৰে মাজত দুৰ্বাদল কাজিয়া লাগিছিল যিগৰাকী চুমিয়ে বিশাল মোৰ ভায়েক ভায়েক বুলি বিভিন্ন সময়ত কৈ আছিল যি বিশালে চুমিক বায়েক বুলি কৈ উপাৰ্জন কৰা বা প্ৰবঞ্চনা কৰি লাভ কৰা ধনৰ বৃহৎ অংশ ব্যৱহাৰ কৰিছিল সেই চুমি আৰু বিশালৰ মাজত আজি প্ৰচণ্ড কাজিয়া লাগিছিল কাজিয়াৰ সূত্ৰপাত হৈছিল আৰক্ষীৰ জেৰাৰ বাবে আৰক্ষীৰ বিভিন্ন জেৰাত দুয়োৰে বক্তব্য আছিল ভিন্ন ধৰণৰ আৰক্ষীয়ে প্ৰশ্ন সুধিছিল যে ট্ৰেডিঙৰ বাবে ধনবোৰ ক'ৰ পৰা অনা হৈছিল লগে লগে বিশালে কৈছিল মই নাজানো চুমিয়ে বিভিন্নজনৰ সৈতে সংগ্ৰহ কৰি ক্লায়েণ্ট সংগ্ৰহ কৰিছিল আৰু সেই ধন বিনিয়োগৰ নামত মোৰ ওচৰলৈ আনিছিল যদিও সেই ধনৰ কিছু অংশ মোক দি বাকীবোৰ কাম নিজৰ বিলাসী জীৱনত ব্যৱহাৰ কৰিছিল লগে লগে ইয়াৰ প্ৰতিবাদ কৰে চুমিয়ে চুমিৰ মতে তাই কাৰো পৰা টকা অনা নাছিল যি টকা আহিছিল বিশাললৈ লগে লগে বিশাল আৰু চুমিৰ মাজত আৰক্ষীৰ সন্মুখতে মতভেদ হৈ কাজিয়া চূড়ান্ত পৰ্যায়ত পাইছিল এই কাজিয়া দেখি আৰক্ষীয়ে বাৰে বাৰে দুয়োকে ধমকি দি মনে মনে থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিল আচলতে বিশালক যেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল বিশালে তাৰ আগতে কোনো ধৰণৰ অধিবক্তাৰ সৈতে আলোচনা কৰা নাছিল কাৰাগাৰলৈ যোৱাৰ পিছত বিশালৰ সৈতে অধিবক্তাই কথা পাতে ইতিমধ্যে চুমিয়ে আত্মসমৰ্পণ কৰাৰ পূৰ্বে গুৱাহাটীৰ এজন আগশাৰীৰ অধিবক্তাৰ সৈতে বিতংভাৱে কথা পাতিছিল অধিবক্তাৰ ফালৰ পৰা চুমিক বিভিন্ন পৰামৰ্শ আগবঢ়োৱা হৈছিল কৈছিল যে আৰক্ষীৰ জেৰাত এইবোৰ কথা যাতে স্বীকাৰ নকৰে বাৰে বাৰে যাতে সমগ্ৰ দোষ বিশালৰ ওপৰত জাপি দিয়া হয় কাৰ্যত সেই ঘটনাই সংঘটিত হ'ল চুমি আৰু বিশালক সন্মুখত ৰাখি আৰক্ষীয়ে যেতিয়া জেৰা কৰিছিল চুমিয়ে বাৰে বাৰে সমস্ত দোষ বিশালক জাপি দিয়ে ইয়াৰ বিপৰীতে বিশালেও সমস্ত দোষ চুমিক জাপি দিয়ে এনে অৱস্থাত দুয়োৰে মাজত তীব্ৰ বাক বিতণ্ডাৰ সৃষ্টি হয় এতিয়া দুয়োৰে বক্তব্যক পুংখানুপুংখভাৱে পৰীক্ষা কৰিছে চি আই ডিয়ে চি আই ডিৰ হাতত এতিয়া আৰু এটা দিন আছে সেই দিনটো হৈছে কাইলৈ কাইলৈৰ দিনটোতো চুমি আৰু বিশাল আৰু তাৰ্কিকক জেৰা কৰিব পাৰিব আৰক্ষীৰ দলটোৱে বা চি আই ডি দলটোৱে চুমি বিশালৰ মতভেদৰ বিভিন্ন তথ্যৰ পিছত সেইবোৰ প্ৰশ্নলৈ তাৰ্কিকক প্ৰশ্ন কৰা হৈছে তাৰ্কিকে ইয়াৰ উত্তৰ দিছে আৰু এই আটাইবোৰ প্ৰশ্নৰ উত্তৰ মিলিছে নে নাই তাক পৰীক্ষা কৰা হৈছে কিন্তু বাৰে বাৰে আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰৰ মতে তিনিওৰে বক্তব্যৰ মাজত ভিন্নতা আছে বাৰে বাৰে চুমিয়ে সমস্ত দোষ বিশালক জাপি দিব বিচাৰিছে কিন্তু বিশালে বাৰে বাৰে কৈছে তেওঁ যি ধন লাভ কৰিল তাৰে বৃহৎ অংশ চুমিয়ে উৰুৱাই দিছিল কিন্তু চুমিয়ে ইয়াক অস্বীকাৰ কৰিছে জেৰা অব্যাহত আছে কাইলৈ দিনটোতো জেৰা অনুষ্ঠিত হ'ব আজি নিশা আৰু কিছু সময়ৰ পিছত চুমিক পুনৰ লকআপলৈ প্ৰেৰণ কৰা হ'ব আৰু এটা লকআপত বিশাল আৰু তাৰ্কিকে কটাব লাগিব ইয়াৰ পূৰ্বে আজি নিশাৰ ভাগত আৰক্ষী থানাই ওচৰৰ হোটেলৰ পৰা তেওঁলোকৰ বাবে আহাৰৰ ব্যৱস্থা কৰিব কাইলৈ পুনৰ জেৰা হ'ব এটা কথা স্পষ্ট হৈছে আজি জেৰাৰ মাজত চুমি আৰু বিশালৰ মাজত প্ৰচণ্ড কাজিয়া লাগিছিল এই ভিডিঅ' সংক্ৰান্তত আপুনি আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব ধন্যবাদ